নমস্কাৰ সকলোকে পুনৰবাৰ মোৰ চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজিৰ টপিকটো হৈছে মাইক্ৰ'ছফ্ট এক্সেলৰ বিল ইনভইচ আমি কেনেকৈ বনাব পাৰোঁ বা আমি কেনেকৈ বিল ইনভইচ বনাওঁ তো তাৰ ওপৰত মই আজি আপোনালোকক শিকাম তো সেই বস্তু আপোনাক ধুনীয়াকৈ চাই ল'ব আমি আগত বহুতকেইটা টপিকৰ ওপৰত ক্লাছ কৰিছোঁ অলৰেডি মই শিকাইছোঁ আৰু আজি বিল ইনভইচৰ ওপৰত মই আপোনালোকক শিকাব খুজিছোঁ বিল ইনভইচটোনো কেনেকৈ ক্ৰিয়েট কৰে বা ইয়াৰ ফৰ্মুলাছখিনি কেনেকুৱা হয় তো এইটো মই আপোনালোকক আজি লাইভ দেখাব খুজিছোঁ তো চাই লওক তো ইয়াতে মই আপোনাৰ দুটা চেল আপোনাৰ দুটা মই কি হৈছে মাৰ্চ কৰি লৈছোঁ ইয়াতে মই লিখিছোঁ যে মোৰ নামৰ চেনেলটোৰ নামতে মই এইটো বনাইছোঁ কম্পিউটাৰ নলেজ এণ্ড ভ্লগছ প্ৰাইভেট লিমিটেড এনেকৈ বনাইছোঁ মই যিটো হেডিং হয় মেইন হেডিংটো এনেকৈ বনাইছোঁ কালাৰ চালাৰখিনি গোটেইখিনি দি ল'ব কালাৰখিনি এনেকৈ কৰে আপোনাৰ বল্ড ইটাৰে আণ্ডাৰলাইন এইখিনি গোটেইখিনি ধুনীয়াকৈ এনেকৈ দি ল'ব এইখিনি আপোনালোকৰ বেছিক পাৰ্টখিনি মই আগতে শিকাইছোঁ বেছিক পাৰ্টখিনি আপোনালোকে চাই ল'ব কেনেকৈ কালাৰ চালাৰখিনি কৰে কি কৰে ধুনীয়াকৈ চাই ল'ব এইখিনি এতিয়া মই কম্পিউটাৰ নলেজ এণ্ড ভ্লগছ প্ৰাইভেট লিমিটেড বনালোঁ এইখিনি এতিয়া মাৰ্চ কৰি ল'ম ইয়াতে মই এতিয়া লিখিম গুৱাহাটী আছাম লিখিম মই সেইটো এড্ৰেছটো আপোনাৰ গুৱাহাটী আছাম লিখিম ইয়াতে তো মই গুৱাহাটী আছাম ইয়াতে মই দি দিছোঁ ফন্ট ষ্টাইলটো আপোনাৰ চেঞ্জ কৰি দিব পাৰে মই ইয়াতে টাইমছ নিউ ৰোমান কৰি দিছোঁ আপোনাৰ টাইমছ নিউ বা আপোনাৰ যি লাগে আপোনাৰ যি পচন্দ হয় টাইমছ নিউ ৰোমান লাগিলে টাইমছ নিউ বা বেলেগ কিবা লাগিলে বেলেগ কিবা আপোনালোকে ইয়াতে দিব পাৰিব কালাৰ চালাৰখিনি কৰি দিব ইয়াতে যি কালাৰ লাগে আপোনালোকক তাৰপিছত মই আৰু এটা মই মাৰ্চ কৰি ল'ম চিলেক্ট কৰি ল'ব মাৰ্চটো গমেই পায় আপোনাৰ চিলেক্ট কৰি পেলাই যে মাৰ্জ এণ্ড চেণ্টাৰ ক্লিক কৰি দিব ইয়াতে জুম কৰি দেখাইছোঁ ইয়াতে ক্লিক কৰি দিব অট'মেটিক মাৰ্জ হৈ যাব যিকেইটা আপোনাক ধৰি লওক মাজৰ আপোনাক চেলকেইটা নালাগে আপোনাৰ চেলকেইটা নোহোৱা কৰিব বিচাৰিছে তো তেতিয়া আপোনালোকে কি কৰিব চিলেক্ট কৰিব মাৰ্জ চেণ্টাৰ কৰি দিব আৰু যদি আকৌ আনিবলৈ তেতিয়াহ'লে এগেইন মাৰ্জ চেণ্টাৰত যে ক্লিক কৰি দিব তেতিয়া মই লিখিছোঁ বিল ইনভইচ চিলেক্ট কৰিব ইয়াতে আখৰখিনি ডাঙৰ সৰু কৰিব লাগিলে বা আপোনাৰ লেফ্ট ৰাইট চেণ্টাৰ যি কৰিব লাগে এইখিনি গোটেই ইয়াতে আছেই এইখিনি কৰি ল'ব বা যদি আপোনাৰ নতুনকৈ কোনোবাই চাই আছে তেতিয়াহ'লে আগৰ ভিডিঅ'কেইটা মোৰ চাই ল'ব যিকেইটা বেছিকৰ ওপৰত দিয়া আছে তো আপোনালোকে গোটেইখিনি বস্তু ডিটেইলছত পাই যাব তো এনেকুৱা ধৰণৰ বস্তুবিলাক দিলে আপুনি গম পাব একজেক্টলি আমি কেনেকৈ কাম কৰোঁ এক্সেলত বা একজেক্টলি এক্সেলৰ কামটো কেনেকুৱা হয় বা ফৰ্মুলাবিলাক কেনেকৈ পুট কৰা হয় তো সেইকাৰণে মই আপোনালোকক এনেকুৱা ধৰণৰ কিছুমান বস্তু দিম বা লৈছোঁ হাতত মই তো এইখিনি আজি ফাৰ্ষ্ট এইখন দিছোঁ আগতে মোক এটা বস্তু দিয়া আছে আপোনালোকক তো ফাৰ্ষ্ট মই আজি এইটো দিছোঁ ইয়াৰ পিছত আৰু মই বেলেগ বেলেগ ধৰণৰ টপিক ক্ৰিয়েট কৰিম আপোনালোকৰ কাৰণে বনাম মাত্ৰ আপোনালোকে চাব শ্বেয়াৰ কৰিব তেতিয়া মই লিখিছোঁ মই ওপৰৰ হেডিংখিনি হৈ গ'ল কম্পিউটাৰ নলেজ এণ্ড ভ্লগছ প্ৰাইভেট লিমিটেড মোৰ নামটোতে আপোনাৰ সেইটো দি দিছোঁ আপোনালোকে যিটো আপোনালোকৰ ধৰি লওক শ্বপ বা ৱৰ্কশ্বপৰ নাম হওক বা আপোনালোকৰ নিজৰ দোকানখনৰ নাম হওক বা আপোনাৰ কোম্পানীৰ নাম হওক আপুনি ওপৰত দিব পাৰে আপোনাৰ এড্ৰেছটো দিব পাৰে আৰু ইনভইচ বিল ইনভইচটো আৰু এনেকৈ থাকিব বা ইনভইচ বুলি কিছুমানে এতিয়া বিল বুলি নিদি পিনে আপুনি যেনেকৈ দিয়ে এইটো দিব পাৰে এতিয়া মই ইয়াতে আপোনাৰ চিৰিয়েল নাম্বাৰ প্ৰডাক্ট ৰেট কোৱান্টিটি আৰু এমাউণ্ট এইকেইটা মই আপোনাৰ হেডিং লৈছোঁ এইখিনি মই চিলেক্ট কৰি ল'ম চিলেক্ট কৰি ইয়াতে মই বল্ড কৰিম বা আপোনাৰ ফন্ট ষ্টাইলটো বা ফন্ট চাইজটো আপোনালোকে চেঞ্জ কৰি ল'ব পাৰে এনেকৈ মই চেঞ্জ কৰি ল'ম এইখিনি মই লৈছোঁ ইয়াতে চিলেক্ট কৰিব এনেকৈ আপোনাৰ এতিয়া মই এইখিনি চিলেক্ট কৰিছোঁ কিয় এতিয়া আমি গোটেইখিনি বস্তু আপোনাৰ বৰ্ডাৰ আনিম অল বৰ্ডাৰ ইয়াতে ক্লিক কৰিব অল বৰ্ডাৰ ক্লিক কৰি দিব আপোনাৰ মই আগতে কৈছোঁ যে এই যে বক্সবিলাক আমাক অকল মাত্ৰ জানাৰ কাৰণে দিছে যদি আমি প্ৰিণ্টত এই বক্সবিলাক আনিব লাগে তেতিয়াহ'লে আমি কি কৰিব লাগিব অল বৰ্ডাৰ কৰিব লাগিব অল বৰ্ডাৰ কৰিলেহে আপোনাৰ এই বক্সবিলাক আপোনাৰ প্ৰিণ্টত আহিব নহ'লে এইবিলাক নাহিব ব্লেংকত আহিব
ব্লেংক আহিব মানে আপোনাৰ চেল লাইনবিলাক নাহিব আমাৰ যেনেকৈ F4 পেজত আমি টাইপ কৰি যেনেকুৱাই সেনেকুৱাকৈ আহিব যদি আপুনি অল বৰ্ডাৰ কৰি নিদিয়ে এইটো টাইপছ ৰমান কৰি দিছোঁ মই এইখিনি হেডিংখিনি ডাঙৰ সৰু ইনক্ৰিজ দ্য ফ্ৰণ্ট চাইজ ডিক্ৰিজ দ্য ফ্ৰণ্ট চাইজ এইবিলাক আপোনাৰ গমেই পায় বা তাত নগৈ পিনে ডাইৰেক্ট ফ্ৰণ্ট চাইজত যাই পিনে আপোনাৰ কৰিব পাৰে তাৰপিছত চিৰিয়েল নাম্বাৰ মই 1 কৰিছোঁ দেন তলত 2 কৰিছোঁ 1 2 কৰি পিনে মই কি কৰিছোঁ ড্ৰেগ কৰিছোঁ চিলেক্ট কৰি ড্ৰেগ কৰিছোঁ আৰু মই বাৰে বাৰে লিখি থাকিব লগা হোৱা নাই মই 1ৰ পৰা 10লৈকে এনেকৈ ড্ৰেগ কৰি দিছোঁ অট'মেটিকেলি আহি গৈছে এইটো এইখিনি চেণ্টাৰ কৰিব লাগে আপুনি চেণ্টাৰ কণ্ট্ৰল কৰি চেণ্টাৰ কৰিব পাৰে নাইবা মাউচতো কৰিব পাৰে চেণ্টাৰ কৰি দিম এতিয়া মই প্ৰডাক্ট নেম কেইটা লিখিম তাৰপিছত ৰেট লিখিম তাৰপিছত কোৱান্টিটি লিখিম তাৰপিছত মই এমাউণ্টটো ওলাম তো আপোনালোকে ধুনীয়াকৈ চাই যাব তো প্ৰডাক্ট মই এটা কম্পিউটাৰ ৰিলেটেড বস্তু কেইটামানে নাম দিছোঁ যেনেকৈ আপোনাৰ ধৰি লওক মাউচ কিবৰ্ড UPS CPU তাৰপিছত আপোনাৰ ধৰি লওক জয়ষ্টিক এইখিনি বস্তুৱে মই প্ৰডাক্ট হিচাপত ইয়াতে লওঁ আপোনাক বুজাবৰ কাৰণে কিন্তু আপোনালোকৰ যিটো হেৰিৰ ওপৰত ধৰি লওক আপোনাৰ ইলেক্ট্ৰিকৰ দোকানো হ'ব পাৰে আপোনাৰ ফাৰ্নিচাৰৰ দোকানো হ'ব বা কিবা বেলেগ বেলেগ ধৰণৰ আপোনাৰ আইটেমৰ দোকানো হ'ব পাৰে তো সেই হিচাপে আপোনালোকে প্ৰডাক্টখিনি ইয়াতে এণ্টাৰ কৰি দিব মই কম্পিউটাৰ ৰিলেটেড কাৰণে মই কম্পিউটাৰ ৰিলেটেড বস্তুখিনি ইয়াতে ইনক্লুড কৰিছোঁ তো এইটোৱে তো CPU মাউচ UPS আপুনি চাই থাকক মই এইখিনি কি কি লিখি আছোঁ কিবৰ্ড প্ৰগ্ৰেমখিনি চাব প্ৰগ্ৰেমখিনি চালে আপোনালোক কামত আহিব কাৰণ এইবিলাক দৰকাৰী বস্তু যিসকলে কম্পিউটাৰ ৰিলেটেড কাম কৰে বা যিসকলে ক'ৰবাত চাকৰি বিচাৰি আছে বা কিবা বিচাৰি আছে তো ইম্পৰ্টেণ্ট বস্তু এইখিনি আপোনালোক কোনোবা এটা গ'লে আপোনাৰ ফাৰ্ষ্ট এক্সেলটোৱে কৰিব দিব বা ৱৰ্ডটোৱে কৰিব দিব তো এইখিনি চাই ল'ব আপোনালোক ধুনীয়াকৈ যদি সঁচাকৈ আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে খুব বেছি শ্বেয়াৰ কৰি দিয়ক আপোনাৰ ফ্ৰেণ্ডবিলাকক দি দিয়ক যাতে চবৰে কামত আহে এইখিনি মানে CPU মাউচ কিবৰ্ড UPS RAM প্ৰিণ্টাৰ জয়ষ্টিক মনিটৰ তাৰপিছত আপোনাৰ পেন ড্ৰাইভ তাৰ পাৱাৰ বেংক লিখিছোঁ তো এইখিনি বস্তু মই ইয়াতে লিখিলোঁ গোটেইখিনি চিলেক্ট কৰি টাইমছ নিউ ৰমান কৰি দিম এইখিনি এণ্টাৰ টাইমছ নিউ ৰমানত আহি গ'ল ফ্ৰণ্ট চাইজটো ষ্টাইলটো এতিয়া ৰেটবিলাক দি দিয়ক আপোনাৰ যিটো ৰেট হয় সেইটো দি দিব মই এতিয়া ইয়াতে আপোনালোকক বুজাবৰ কাৰণে এনে কিবা এটা মানে ৰেট দি দিছোঁ ইয়াতে যাতে আপোনালোকে বুজি পায় CPU ৰেট দিছোঁ 12,560 টকা তাৰপিছত মাউচৰ ৰেট দিছোঁ 250 টকা কিবৰ্ডৰ ৰেট দিছোঁ আপোনাৰ 350 টকা পাৰ পিচ UPSৰ ৰেট দিছোঁ আপোনাৰ পাৰ পিচ 8,420 টকা ৰেমৰ আপোনাৰ দিছোঁ 658 মানে 658 দিছোঁ মই প্ৰিণ্টাৰত দিছোঁ 9,840 টকা জয়ষ্টিকৰ দিছোঁ আপোনাৰ 650 টকা মনিটৰৰ দিছোঁ আপোনাৰ 3,240 টকা পাৰ পিচ পেন ড্ৰাইভ দিছোঁ আপোনাৰ পেন ড্ৰাইভত আপোনাৰ মই কৰিছোঁ 4,450 টকা এণ্ড পাৱাৰ বেংকত মই কৰিছোঁ 3,500 টকা তো এইখিনি মই এটা ৰেটখিনি দি দিলোঁ এতিয়া মই কোৱান্টিটি দিম মোক CPU কিমান লাগে মাউচ কিমান লাগে মনিটৰ কিমান লাগে কিবৰ্ড কিমান লাগে সেই কোৱান্টিটিখিনি আপুনি ইয়াতে দি দিব মই এনেকৈ কোৱান্টিটিখিনি ইয়াতে দি দিছোঁ যে মোক CPU লাগে 10 পিচ মাউচ লাগে মোক ধৰি লওক 20 পিচ তাৰপিছত কিবৰ্ড লাগে মোক ধৰি লওক 12 পিচ তাৰপিছত মোক UPS লাগে ধৰি লওক 8 পিচ এতিয়া মই কথাটো ইয়াতে অকণমান এটা কথা এটা কৈ দিওঁ মানে অসমীয়াত মই ধৰি লওক দিয়াৰ কাৰণে এইকাৰণে চেষ্টা কৰিছোঁ যাতে মই এইটো যিহেতু এইটো মোৰ নিজৰ ভাষা হয় আৰু যিহেতু অসমীয়া ষ্টুডেণ্ট অসমীয়া মিডিয়ামত পঢ়া ষ্টুডেণ্ট বহুত বেছি আছে তো সেইকাৰণে মই অসমীয়াত বস্তুখিনি পঢ়া যাতে অসমীয়া মিডিয়ামৰ ল'ৰা ছোৱালীখিনিয়ে বস্তুখিনি ভালকৈ বুজি পায় তো গোটেইখিনি মই ইয়াতে কোৱান্টিটিখিনি আপোনাক দি দিলোঁ ধুনীয়াকৈ যিটো যি লাগে এনেকৈ কোৱান্টিটিখিনি মই দি দিলোঁ এতিয়া মই ইয়াৰ এমাউণ্টটো এটা ওলাব এতিয়া এমাউণ্টটো ওলাব লাগিলে মই এতিয়া কি কৰিব লাগিব এটা মই এতিয়া পাৰ পিচ হিচাপতে এমাউণ্টটো ইয়াতে দিয়া আছে যদি মই অভাৰঅল যদি 10 পিচত 12,560 টকা গ'লে 10 পিচ কি হ'ল তো মই কোনটো ফৰ্মুলা এটা ইউজ কৰি মাল্টিপ্লিকেশ্যনৰ ফৰ্মুলাটো ইউজ কৰি মাল্টিপ্লিকেশ্যন ফৰ্মুলা কি আছিলে যে ফাৰ্ষ্ট নাম্বাৰ ইজ টু ছেকেণ্ড নাম্বাৰ প্ৰথম আপোনাৰ ৰেট ক্লিক কৰিছোঁ দেন কোৱান্টিটি ক্লিক কৰিছোঁ ইনটু ব্ৰেকেট 1,25,600 টকা হৈছে টোটেল এমাউণ্ট
যদি 1 পিছত যদি 12,500 হয় 10 পিছত 1,25,600 টকা তেনে ইয়াতে কি কৰিম গোটেইকেইটা যে ফৰ্মুলা আমি ধৰি নৰ্ম যদি আমি নাজানো শৰ্টকাট যদি নাজানো আমি কি কৰিম সবকেইটাতে প্ৰত্যেকটা আমি কি কৰিম ফৰ্মুলা ইউজ কৰি যাম সেনেকৈ আপুনি কি হ'ব টাইমখিনি বেছি লাগি যাব তো কম টাইমত লাগিবৰ কাৰণে আমি কি কৰিম এই যে ওপৰৰ যে এইটো ফৰ্মুলা পুট কৰিলোঁ কিন্তু আমাৰ এনেকৈ নকৰোঁ আমি কি কৰিম শ্বৰ্টকাটত কৰিম কেনেকৈ যে মই ইয়াতে ক্লিক কৰিম এই প্লাছটোত ডাবল ক্লিক কৰি দিব অট'মেটিক আপোনাৰ ফৰ্মুলাখিনি দেখাই দিব মানে অট'মেটিকেলি আপোনাৰ যিমান একজেক্ট এমাউণ্ট আছিলে চবখিনি অট'মেটিকেলি আহি যাব মই আগতে কৈছোঁ যে প্লাছ 3টা আছে এটা চেলত ক্লিক কৰালে প্লাছ 3টা আহিব এটা আছে চিলেক্ট কৰা এটা আছে এটা বস্তু আন এঠাইলৈ মুভ কৰা আৰু এটা আছে ড্ৰেগ কৰা তো মই ড্ৰেগ কৰি দিলোঁ টোটেল আমাৰ একজেক্ট যিটো আপোনাৰ ভেলু আছিলে ভেলুটো আমাক ওলাই দিছে এটা ফৰ্মুলা পুট কৰিছোঁ বাকী মই ড্ৰেগ কৰিছোঁ অট'মেটিক ওলাই গৈছে ইয়াতে মই লিখিম টোটেল এমাউণ্ট মই ইয়াতে লিখিছোঁ এটা টোটেল এমাউণ্টৰ কাৰণে মই কি কোনটো ফৰ্মুলা ইউজ কৰিব লাগে এডিশ্যনৰ ফৰ্মুলা চাওক মই আগৰ ভিডিঅ'ত আপোনালোকক এডিশ্যন ছাবষ্ট্ৰেকশ্যন মাল্টিপ্লিকেশ্যন গোটেইখিনি দিছোঁ সেই বস্তুখিনি মোক ইয়াতে কি হৈছে লাগিছে তো সেইটো কাৰণে আগৰ যিখিনি বস্তু সেইখন ধুনীয়াকৈ আপোনালোকে চাই ল'ব তো ইয়াতে কি কৰিছোঁ ইকুৱেল টু চাম ব্ৰেকেট কৰিছোঁ ফাৰ্ষ্ট নাম্বাৰ ইজ টু লাষ্ট নাম্বাৰ প্ৰথম নাম্বাৰৰ পৰা লাষ্ট নাম্বাৰ মই ক্লিক কৰিছোঁ এণ্টাৰ কৰিছোঁ টোটেল ভেলু হৈছে মোৰ কিমান 4,22,412 টকা টোটেল এমাউণ্টটো মোৰ হৈছে এতিয়া মই ইয়াতে আৰু এইটো মাৰ্চ কৰি ইয়াতে কিছুমান বস্তু মই ইয়াতে এড কৰি দিম যেনেকৈ আপোনাক ডিছকাউণ্ট দিছে ধৰি লওক 10% ডিছকাউণ্ট আপোনাক দিছে তো ডিছকাউণ্ট দিছে আপোনাক 10% ইয়াৰ পৰা CGST লাগিব SGST লাগিব CGST আৰু SGST লগাৰ পিছত এইকেইটা বস্তু যেতিয়া আমি ডিডাক্ট কৰিম তাৰপিছতহে আমাৰ একজেক্ট এমাউণ্টটো ওলাব যিটো আমাৰ দিব লগা হৈছে বা যিটো আমি দিছোঁ তো ডিছকাউণ্ট 10% কৰিলোঁ এটা মই CGST ধৰি লওক মই 9% কৰিলোঁ CGST মই 9% কৰিলোঁ GST আমাৰ কেইটা আছে 4টা আছে 5, 12, 18 আৰু 28 এইখিনি GST এইখিনি আপোনাক মই নেক্সট ক্লাছত দি থাকিম তেলি গোটেইখিনি মই আপোনালোকক প্ৰভাইড কৰিম দেই আপোনাক ধুনীয়াকৈ মাত্ৰ ছাপোৰ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব খুব বেছি তো CGST SGST মই 9% লগালোঁ কাৰণ 28% লাগিছে মানে 18% লাগিছে 9, 18 মাত্ৰ চেণ্ট্ৰেলক 9% দিছে আৰু ষ্টেটক 9% দিছে এই গ্ৰেণ্ড টোটেল আমাৰ টোটেল হ'ব এইখিনি মই এইটো বল্ড কৰি দিছোঁ টাইমছটো নমান কৰি দিলোঁ তাত আমি এইটো বল্ড কৰি দিলোঁ এটা আমি ডিছকাউণ্টৰ এইখিনি মই ওলাম ডিছকাউণ্ট 10% ফৰ্মুলাটো কেনেকৈ হ'ব কোনটোৰ ওপৰত লাগিব যিটো মোৰ টোটেল এমাউণ্টটো আছে কি কৰিম ইকুৱেল টু ব্ৰেকেট কৰিম টোটেল এমাউণ্টটো ক্লিক কৰিম ইকুৱেল টু টোটেল এমাউণ্ট ইনটু কিমান পাৰ্চেণ্ট ধৰিছে মোৰ 10% ধৰিছে তো 10 দিম ডিভাইড বাই 100 মানে 100 টকা যদি 10 টকাকৈ হয় 4,22,412 টকা কিমান হ'ব 42,241 টকা 2 পইচা কি পালে ডিছকাউণ্ট পালে আপোনাৰ 10% হিচাপত বুজি পাইছেনে যদি আপোনাৰ 10% ডিছকাউণ্ট লগায় তেতিয়াহ'লে আমি কি কৰিম ইকুৱেল টু ব্ৰেকেট মেইন এমাউণ্ট যিটো টোটেল এমাউণ্টটো ক্লিক কৰিম ইনটু 10 ডিভাইড বাই 100 এইটো কৰিম তেতিয়া আমাৰ ডিছকাউণ্টটো ওলাই যাব 42,241 টকা 2 পইচা এইটো আমাৰ ডিছকাউণ্ট পালোঁ 4,22,000 ঠিক আছে নেক্সট আমি এতিয়া CGSTটো ওলাম CGST মানে আমাৰ 9% হৈছে একেই হ'ব ইকুৱেল টু ব্ৰেকেট টোটেল এমাউণ্ট ইনটু 9 ডিভাইড বাই 100 100 টকাত 9 টকাকৈ যদি দিয়ে 4,22,412 কিমান হ'ব 80,070 টকা 8 পইচা আপোনাৰ টোটেল GST দিব লগা হ'ল চেণ্ট্ৰেলক দিব লগা আৰু ষ্টেটকো চেম হ'ব তো ইয়াতে মই কেলকুলেশ্যনটো আপোনাক কৰিয়ে দিছোঁ এটা আপোনাৰ বুজি নাপাব নহ'লে CGSTটো বনাই দিলোঁ এতিয়া SGSTটো মই আপোনাক একেলগে বনাই দিওঁ SGSTটো বনাই দিওঁ চেম হ'ব মই ড্ৰেগ কৰি দিছোঁ ডাইৰেক্ট এমাউণ্টটো আপোনাক লিখি দিওঁ ইকুৱেল ব্ৰেকেট কৰি পিনি তো মই ডিলেট কৰি দিছোঁ ইকুৱেল ব্ৰেকেট মেইন যি টোটেল এমাউণ্ট ইনটু 9 ডিভাইড বাই 100 ব্ৰেকেট ক্ল'জ এণ্টাৰ আপোনাৰ বুজি পাইছে চাগে যদি কিবা বুজি পায় আপোনাক মোক কমেণ্ট কৰিব পাৰে সুধিব পাৰে কমেণ্ট কৰি গ্ৰেণ্ড টোটেলটো মোৰ ওলাব এতিয়া মই কেনেদৰে কি কৰিম যে মই টোটেল যিটো এমাউণ্ট টোটেল এমাউণ্টৰ পৰা মই ডিছকাউণ্ট CGST আৰু SGST মাইনাছ কৰি দিম ডিছকাউণ্ট CGST আৰু SGST মাইনাছ কৰি দিয়াৰ পিছত মই যিটো এমাউণ্ট ওলাব সেইটো হৈছে মোৰ গ্ৰেণ্ড টোটেল এমাউণ্ট হৈছে মোৰ 42,242
4,22,412 টকা তাৰ পৰা আপোনাৰ 42,212 টকা তাৰপিছত 83,070 টকা 83,070 টকা গোটেইখিনি মোৰ মাইনাছ হ'ব হৈ কিনে মোৰ কিমান পৰিছে এতিয়া এমাউণ্টটো 30 lakhs 4,136 3,41,336.64 3,04,164 মোৰ টোটেল পৰিছে গোটেইখিনি মই আপোনাক বুজাই দিলোঁ তো যদি আপোনাৰ ভিডিঅ'টো সঁচাকৈ ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুন আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ